নিশ্চয় ভাল লাগিছে এটা ইমান ডাঙৰ অপৰ্চুনিটি আমাৰ অসমৰ কাৰণে যিহেতু বাহিৰৰ কাণ্ট্ৰি আহিব ইয়াত আমাৰ ইনভেষ্ট কৰিব আৰু সেইটো আমাৰ অসমৰ কাৰণে এটা বহুত ডাঙৰ অপৰচুনিটি হ'ব বুলি মই ভাবোঁ অনাগত টাইমক আমাৰ নতুন জেনেৰেশ্যনৰ কাৰণেই হওক এইটো এটা আমাৰ অসমৰ কাৰণে বহুত ডাঙৰ অপৰচুনিটি চ' মই ভাবোঁ ইয়াৰ পৰা বহুত বেনিফিট আমি দেখিবলৈ পোৱা গৈছে সকলো ক্ষেত্ৰতে স্পৰ্টছৰ ক্ষেত্ৰতে হওক চ' আমি সকলো আশাবাদী ভাল লাগিছে নিশ্চয় হয় আমি দেখিবলৈ পাইছোঁ আমাৰ সকলো ক্ষেত্ৰতে আগবাঢ়ি যাব বুলি আমি সকলোৱে আশাবাদী নিশ্চয় আৰু স্পৰ্টছৰ ক্ষেত্ৰত মই ভাবোঁ স্পৰ্টছৰ যিহেতু আন্তঃগাঁথনি আমাৰ গ্ৰাছৰুটৰ ক্ষেত্ৰত মই ভাবোঁ ই বহুত বেছি হেল্পফুল হ'ব কাৰণ আমি এতিয়াও দেখিবলৈ পাওঁ যে লাহে লাহেতো ডেভলপ হৈ আছে নিশ্চয় আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই স্পৰ্টছৰ ক্ষেত্ৰত যিখিনি কৰি আহিছে আগৰ পৰাই কিন্তু তাৰ উপৰিও আমি ভাবোঁ আৰু বেছি আমি গ্ৰাছৰুটত চাব লাগিব এই ইভেণ্টটোৰ পৰা আমি ভাবোঁ গ্ৰাছৰুট ক্ষেত্ৰত ল'ৰা ছোৱালী যেনেধৰণে স্কুল আমাৰ গাঁৱত পাবৰ কাৰণে ইমানটো এটা কষ্ট নহয় তেনেধৰণে এটা স্পৰ্টছ চেণ্টাৰ পাবৰ কাৰণেও যাতে কষ্ট নহয় সেনেকুৱা এটা এনভাইৰমেণ্ট যাতে আমি দেখিবলৈ পাওঁ বুলি আশাবাদী হয় নিশ্চয় হয় নিশ্চয় ওলাব কাৰণ স্পৰ্টছ যেনেদৰে ডেভলপ হ'ব যেনেধৰণে ল'ৰা ছোৱালী আহিব অলিম্পিয়ান ওলাবৰ কাৰণে একো ডিফিকাল্ট নহয় এজন কি বহুত হাজাৰজন ওলাব বুলি মই আশা কৰোঁ নিশ্চয় ভাল লাগিছে এটা ইমান ডাঙৰ অপৰচুনিটি আমাৰ অসমৰ কাৰণে যিহেতু বাহিৰৰ কাণ্ট্ৰি আহিব ইয়াত আমাৰ ইনভেষ্ট কৰিব আৰু সেইটো আমাৰ অসমৰ কাৰণে এটা বহুত ডাঙৰ অপৰচুনিটি হ'ব বুলি মই ভাবোঁ অনাগত টাইমক আমাৰ নতুন জেনেৰেশ্যনৰ কাৰণেই হওক এইটো এটা আমাৰ অসমৰ কাৰণে বহুত ডাঙৰ অপৰচুনিটি চ' মই ভাবোঁ ইয়াৰ পৰা বহুত বেনিফিট আমি দেখিবলৈ পোৱা গৈছে সকলো ক্ষেত্ৰতে স্পৰ্টছৰ ক্ষেত্ৰতে হওক চ' আমি সকলো আশাবাদী ভাল লাগিছে নিশ্চয় হয় আমি দেখিবলৈ পাইছোঁ আমাৰ সকলো ক্ষেত্ৰতে আগবাঢ়ি যাব বুলি আমি সকলোৱে আশাবাদী নিশ্চয় আৰু স্পৰ্টছৰ ক্ষেত্ৰত মই ভাবোঁ স্পৰ্টছৰ যিহেতু আন্তঃগাঁথনি আমাৰ গ্ৰাছৰুটৰ ক্ষেত্ৰত মই ভাবোঁ ই বহুত বেছি হেল্পফুল হ'ব কাৰণ আমি এতিয়াও দেখিবলৈ পাওঁ যে লাহে লাহেতো ডেভলপ হৈ আছে নিশ্চয় আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই স্পৰ্টছৰ ক্ষেত্ৰত যিখিনি কৰি আহিছে আগৰ পৰাই কিন্তু তাৰ উপৰিও আমি ভাবোঁ আৰু বেছি আমি গ্ৰাছৰুটত চাব লাগিব এই ইভেণ্টটোৰ পৰা আমি ভাবোঁ গ্ৰাছৰুট ক্ষেত্ৰত ল'ৰা ছোৱালী যেনেধৰণে স্কুল আমাৰ গাঁৱত পৰ কাৰণে ইমানটো এটা কষ্ট নহয় তেনেধৰণে এটা স্পৰ্টছ চেণ্টাৰ পাবৰ কাৰণেও যাতে কষ্ট নহয় সেনেকুৱা এটা এনভাইৰমেণ্ট যাতে আমি দেখিবলৈ পাওঁ বুলি আশাবাদী হয় নিশ্চয় নিশ্চয় ওলাব কাৰণ স্পৰ্টছ যেনেধৰণে ডেভেলপ হ'ব যেনেধৰণে ল'ৰা ছোৱালী আহিব অলিম্পিয়ান ওলাবৰ কাৰণে একো ডিফিকাল্ট নহয় এজন কি বহুত হাজাৰজন ওলাব বুলি মই আশা কৰোঁ